আজি পুৱাৰে পৰা সমগ্ৰ যোৰহাটৰ ওপৰত দৃষ্টি নিবদ্ধ হৈছে সমগ্ৰ অসমৰ শিক্ষানগৰী বুলি কোৱা হয় যোৰহাটক আৰু এই শিক্ষানগৰী যোৰহাটত অনুৰাগ দলৈয়ে আনিলে এক নতুন মাত্ৰা যাক লৈ এতিয়া শিক্ষানগৰী যোৰহাটত আনন্দৰ বন্যা বৈছে সমগ্ৰ অসমে দৃষ্টি ৰাখিছে এজন ছাত্ৰৰ ওপৰত অনুৰাগ দলৈ মই সতীৰ্থ নিপন আছে নিপনক অকণমান দেখুৱাবলৈ অনুৰোধ জনাইছোঁ হাইস্কুল শিক্ষান্ত পৰীক্ষাত প্ৰথম স্থান অধিকাৰ কৰি শিক্ষানগৰী যোৰহাটৰ নাম আৰু অধিক জাকত জিলিকা কৰি তুলিলে এজন ছাত্ৰই অনুৰাগ প্ৰথমতে বহুত বহুত অভিনন্দন ধন্যবাদ ধন্যবাদ কি ক'বা আজি সমগ্ৰ অসমে তোমাৰ ওপৰত দৃষ্টি নিবদ্ধ ৰাখিছে প্ৰথম স্থান অধিকাৰ কৰিছা তুমি

হয় মই প্ৰথম প্ৰাথমিক শিক্ষাৰ আৰম্ভণি কৰিছোঁ জোনাৰী সংঘ বিদ্যালয়ত তাত ক্লাছ এইটলৈকে পঢ়িলোঁ তেওঁলোকৰো বহুত অৰিহণা আছে সেইকাৰণে তেওঁলোককো বহুত ধন্যবাদ জনাম তেওঁলোকে যদি মই আগৰ সেই ভেটিটো গঢ়ি দিলে হয়তো আজি মই ইমান কৰিব নোৱাৰিলোহেঁতেন ইয়াত নাইনৰ পৰা নাইন টেনটো বছৰ পঢ়িছিলো মই প্ৰথমৰ পৰাই তোমাৰ লগত যেতিয়া কথা পাতিছোঁ ইমান সৰলভাৱে কথাখিনি কৈ আছা বিশেষকৈ সকলোকে তুমি তোমাৰ এই ফলাফলৰ বাবে সকলোকে তুমি কৃতিত্ব দিছা গতিকে নিজেও যথেষ্ট কষ্ট কৰিছিলা হয় হয় নিজেও কৰিছিলো কিন্তু আৰু মই যেতিয়া পঢ়িছিলোঁ মানে ৰাতি বাৰটা এটা পঢ়ো মোৰ মায়েও মানে মোৰ লগতে থাকে মোৰ যাতে যায় সেইকাৰণে মায়েও মোৰ লগতে যেতিয়ালৈকে পঢ়ো লাগিলে দুটালৈকে পঢ়োঁ মায়েও মোৰ লগতে পঢ়ি থাকে মোৰ মায়ো বহুত কষ্ট কৰিছিলে তেওঁকো বহুত ধন্যবাদ জনাব লাগে মাৰো দেউতাইও কৰিছিলে কিন্তু দেউতা মানে বাহিৰত বেছি ব্যস্ত ধৰিব লাগে ব্যৱসায়ত আছে প্ৰথমে নাই প্ৰথম স্থান পাম বুলি পঢ়া নাছিলো কিন্তু এটাই পঢ়িছিলোঁ ভাল ৰিজাল্ট এটা কৰিব লাগিব কিন্তু বেচ দিম কি হয় পাছত দেখা যাব এতিয়া শিক্ষা জীৱন আগুৱাই যাব লাগিব উচ্চ শিক্ষাৰ বাবে আগবাঢ়িব লাগিব গতিকে উচ্চ শিক্ষাৰ এই ক্ষেত্ৰখনত অনুৰাগ কেনেধৰণে আগবাঢ়িব কেনেকুৱা পৰিকল্পনা কৰিছে মই ভাবিছো জে ডবুল ই আৰু দুয়োটাই দিম টুৱেলভৰ পাছত কিন্তু মেইন ফ'কাছটো হৈছে জে ডবল ই মানে নিজৰ মোৰ আগলৈ এজন ভাল এজন ছফ্টৱেৰ ইঞ্জিনিয়াৰ হোৱাৰ সপোন আছে মোৰ সৰুৰে পৰা সেইটো সপোন আছিলে মানে আই আই টি বা এন আই টিত পঢ়াৰ মোৰ সপোন এটা আছে মা দেউতাই কি কৰে পেছাগতভাৱে মা দেউতাৰ নাম প্ৰথমতে জানিম হয় মোৰ দেউতাৰ নাম হৈছে সুৰেশ চন্দ্ৰ দুলৈ মাৰ নাম হৈছে অৰ্পণা শইকীয়া মোৰ দেউতাই ব্যৱসায় কৰে আমাৰ কে বি ৰডত ফাৰ্ণিচাৰ দোকান আছে আৰু মায়ে যোৰহাট কেন্দ্ৰীয় মহাবিদ্যালয়ত কৰে তেওঁৰ গণিত বিভাগৰ মুৰববী অধ্যাপিকা গণিত বিভাগৰ মব্যাপিকা এতিয়া আজি মা যেতিয়া স্কুললৈ যাব বা মা কলেজলৈ যাব মাৰ বুকুত দুগুণে উথলি উঠিব ইমান বেছি পুত্তৰ সফলতা আচলতে মোৰ নিজৰে বাতৰিটো কৰিবলৈ সি ইমান বেছি ভাল লাগিছে সকলোৱে আদৰণি জনাইছে যোৰহাটৰ ছাত্ৰ তুমি কেন্দুপুৰি তুমি কাছগড় নহয় জানা হয় মোৰ ঘৰৰ কাছগড় সোণাৰী গাঁৱত মায়েও মানে বহুত ভাল পাইছে মাহঁতে মই আশা এটা কৰি আছিলে মই মোৰ বা আছে তাৰপিছত মাহঁতে কৈছিলে তুমি ভাল ৰিজাল্ট এটা কিন্তু ষ্টেণ্ড ক'ব লাগিব বুলি আমি তোমাক কোনো প্ৰেছাৰ দিয়া নাই মানে নিজে ভালদৰে পঢ়া যি হয় পাছত দেখা যাওঁ আমি তাতেই সুখী হ'ম যি পোৱা

কথাটো হ'ল যে সামাজিক মাধ্যম তুমি এতিয়া মাধ্যম ব্যৱহাৰৰ ওপৰত কি ক'বা দেখা যায় কি ক'বা হয় আজিকালি এটা বহুত মানে মানে বেয়া প্ৰভাৱ পৰিছে যে কিবা যদি মানে ইনষ্টাগ্ৰামৰ কথাই কৈছো তাৰ ৰিল বোৰ আহি থাকে এটা ৰিল চাবলৈ মন গলে মানে ইমানেই ভালদৰে বোলে ৰিল বোৰ এটা পিছত এটা চাবলৈকে মন গৈ থাকে আৰু কেতিয়া এঘন্টা দুঘন্টা সময় গুচি যায় ধৰিব সেইকাৰণে সেই তাৰ পৰা বিৰত থাকিলে ইমান বেয়া প্ৰভাৱ নপৰে আটাইতকৈ ফেচবুকত তাত বহুত কিছুমান শিক্ষামূলক বাতৰিয়ে সেইবোৰ চাব পাৰি কিন্তু মানে কিছুমান বেলেগ বেলেগ ভাল কিছুমানে বেয়া পোষ্টু আহি থাকে সেইবোৰ চাব নালাগে মানে সেইবোৰ আসক্তি আসক্তিটো তাৰ প্ৰতি কৰিব নালাগে পিছৰ খিনিৰ বাবে বা তোমাৰ বয়সৰ কাৰণে বাৰ্তা দিছা মোবাইলটো চাব লাগে তাত বহুত জানিবলগীয়া কথা থাকে বহুত পাব পাৰি তাৰপৰা অনুৰাগক আৰু এটা বেলেগ প্ৰশ্ন সুধো দেই খুব চৰ্চা হৈ আছে মেট্ৰিকৰ ৰিজাল্ট দিব নিদিব এনেকুৱা এটা চৰ্চা কালিৰ দিনটোত যেতিয়া চলি আছিল তেতিয়া বহুতে কৈছিল যে অহাবাৰৰ পৰা ৰেংকটো নাথাকিব এই যে প্ৰথম স্থান অধিকাৰ কৈছে এনেকুৱা ধৰণৰ এটা চৰ্চা চলি আছে যদি নাথাকে প্ৰকৃততে সেইটোৱে সত্য হৈ গৈ তেতিয়াহ'লে কি হ'ব পাৰে বুলি ভাবা বা এইটো থকাটো উচিত বুলি ভাবা মানে থকাটো উচিত হোৱা অনুটাই দিশ আছে কাৰণ থকাটো এটাই বেয়া হৈছে যে কোনোবা এজন ছাত্ৰজনী বা ছাত্ৰীয়ে এক নম্বৰৰ কাৰণে ষ্টেণ্ডটো নাপালে তেওঁ বহুত মানে মনৰ ভিতৰত ভাগি পৰে মই ইমান কষ্ট কৰাৰ পিছতো কিছুমানেতো ষ্টেণ্ড কৰিম বুলিয়ে পঢ়ে তেওঁলোকৰ মনত বহুত দুখ পায় কিয় আমি ষ্টেণ্ড নকৰিলো ইমান কষ্ট কৰাৰ পিছত সেইটো এটা বেয়া আছে আৰু মানে ভাল হৈছে মানে ষ্টেণ্ড কৰিলে তেওঁলোকে জিলিকাই তুলে যোৰহাটৰ নাম জিলিকালা প্ৰজ্ঞা একাডেমী লৈ কি কবা বা তুমি যোৰহাট বাসী কি ক'বা প্ৰথম প্ৰজ্ঞা একাডেমীক কি ক'বা হয় ছাৰহঁতক ছাৰহঁতকো বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছো তেওঁলোকে বহুত কষ্ট কৰিছে দেই আমাৰ সমানেও তেওঁলোকে কষ্ট কৰিছিলে ছাৰহঁতেও মানে প্ৰতিটো ষ্টেপত তেওঁলোকে উৎসাহ দিছিলে তহঁতক কৈছিলে মানে মৃণ্য়াৰ মেটছত তেওঁ কৈছিলে তহঁতি পঢ় কিন্তু ভাল ৰিজাল্ট এটা কৰিব লাগিব মানে তহঁতি যে ষ্টেণ্ড কৰিব লাগিব বুলি নহয় নিজৰ ভাল ভালকৈ পঢ় কি হয়তো পাছত দেখা যাব তহঁতি আমাৰ ফাৰ্ষ্ট বেট্ছ তহঁতৰ পৰা আমি বহুত আশাও কৰিছোঁ তেনেকৈ কৈছিলে নিশ্চয় ধন্যবাদ জনাইছোঁ তোমাক সকলোৱে বিচাৰি আছে এই মুহূৰ্তত এয়া আছিল অনুৰাগ দলৈ আৰু বহুত কথা পাতিবলগীয়া আছিল কিন্তু অনুৰাগ আজিৰ দিনটোত যথেষ্ট ব্যস্ত তাৰ মাজতে অনুৰাগৰ পৰা কিছু সময় উলিয়ালোঁ ধন্যবাদ জনাইছোঁ অনুৰাগ ভৱিষ্যত শিক্ষা জীৱন য'ত উজ্জ্বল হওক তাৰ কামনা কৰিছোঁ